বোকাজানে আসাম ভয়েস নিউজৰ দৰ্শকলৈ স্বাগতম জনায়। এতিয়াৰ গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত মন্ত্ৰী কেশৱ মহন্ত ঢিঙত উপস্থিত হয়। তেওঁ ৰাইজৰ লগত কথা বতৰাত মিলিত হয় তথা সাংবাদিকৰ আগত বহু কথা দাঙি ধৰে। জনক এনেকুৱা এটা ঘটনা মই ঘটনাস্থলীও চালোঁ। এইটো এনেকুৱা নহয় যে খুব দুৰ্গম জেগা, এইটো অহা যোৱা ৰাস্তা, মানুহৰ আহ যাহ চলি থকা এটা কথা। ইয়াৰ মাজত এনেকুৱা এটা যে ঘটনা সংঘটিত হ'ল আৰু সেইটো খুব গুৰুত্ব সহকাৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই লৈছে আৰু ইয়াৰ তদন্ত বহুত ক্ষিপ্ৰতাৰে হৈছে আৰু দোষীয়ে কঠোৰ শাস্তি পাব, এইটো আপোনালোকে নিশ্চিত থাকক। ভৱিষ্যতৰ সুৰক্ষাৰ কাৰণেও চৰকাৰৰ তৰফৰ পৰা কিছু ব্যৱস্থা ইয়াত হ'ব। যোৱাকালি আমাৰ মন্ত্ৰী পীয়ূষ হাজৰিকা আহিছিল, তেওঁ গোটেইখিনি কথা কৈ গৈছে আৰু মই আশা কৰিছোঁ যে এই ঘটনাটোৰ পিছত আৰু পুনৰ ঘটনা ঘটিব লগা পৰিৱেশ যাতে নাথাকে। আৰু দুজন আৰু তাৰ বাহিৰে এনেকুৱা দুশ্চক্ৰ ইয়াত বহুতৰ কথা ক'লে, ড্ৰাগছৰ কথা ক'লে, ইয়াত ড্ৰাগছৰ হেৰিটো বেছি আৰু গতিকে গোটেই কথাখিনি এই ঘটনাটোৰ পিছত বেছি কথা পোহৰলৈ আহিছে। গতিকে অকল এইটো দোষীয়েই নহয়, অন্যান্য যিখিনি ইয়াত আমি শুনিলোঁ সেইখিনিৰো নিশ্চয় এতিয়া কাম আৰম্ভ হ'ব আৰু ড্ৰাগছ ব্যৱসায়ীকে ধৰি সকলোখিনি ইয়াৰ পৰা উৎখাত কৰিবলৈ আমি ব্যৱস্থা ল'ম। ধন্যবাদ।